হেল্ল' এভৰিওৱান, হিলিজ কিচেন এণ্ড ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই আজি কাবুলি বুটৰ ঘুগুনি ৰেচিপি এটা আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আপোনালোকে নিশ্চয় ঘৰত বনাই খায় নহয়নে? আজি মই কেনেকৈ বনাইছোঁ মোৰ পদ্ধতিৰে এবাৰ বনাই খাই চাবচোন কেনেকুৱা লাগে। আহক ৰেচিপিটো চাওঁ। কাবুলি বুটৰ ঘুগুনি বনাবলৈ আমাক লাগিব 250 গ্ৰাম কাবুলি বুট। মই গোটেই ৰাতি তিয়াই থৈছিলোঁ। 3টা মিডিয়াম চাইজৰ বিলাহী মই মিহি মিহিকৈ কাটি লৈছোঁ। 4টা মিডিয়াম চাইজৰ পিঁয়াজ মই মিহি মিহিকৈ কাটি লৈছোঁ। 10 ফুটা নহৰু মই থেতেলিয়াই লৈছোঁ। 1 ইঞ্চি আদা আৰু 4টা কেঁচা জলকীয়া মই পেষ্ট বনাই লৈছোঁ। 1টা তেজপাত, 1টা শুকান জলকীয়া, 1ডোখৰ ডালচেনি, 4টা লং, 1টা ডাঙৰ ইলাচি আৰু 1 চামুচ চাহপাত লৈছোঁ। 1 চামুচ জিৰা গুড়ি, 1 চামুচ গৰম মছলা গুড়ি, 1 চামুচ ধনিয়া গুড়ি, ৰেড চিলি পাউডাৰ 1 চামুচ, হালধি আন্দাজ মতে আৰু নিমখ সোৱাদ অনুযায়ী। মই সকলোখিনি টিস্পুনত লৈছোঁ। মিঠাতেল সৰহকৈ লাগিব, মই 4-5 চামুচ লৈছোঁ। প্ৰথমতে এখন কটন কাপোৰত মই চাহপাত লৈছোঁ, ডালচেনি লৈছোঁ, ডাঙৰ ইলাচিটো লৈছোঁ আৰু লং লৈছোঁ। লৈ এটা টোপোলা বান্ধি লৈছোঁ। এই টোপোলাটো আমি বুটখিনি বইল কৰি দিম যাতে কালাৰ আৰু ফ্লেভাৰ আহে। তাৰপিছত কুকাৰ এটাত মই কাবুলি বুটখিনি দিছোঁ। বান্ধি লোৱা টোপোলাটো দিছোঁ। কাবুলি বুটখিনি ডুব যোৱাকৈ পানী দিছোঁ আৰু অকণমান নিমখ দিছোঁ। এতিয়া 5টা হুইচেল মৰাকৈ সিজাই ল'ম। এতিয়া মই বুটখিনি বেলেগকৈ উলিয়াই লৈছোঁ আৰু টোপোলাটো পেলাই দিছোঁ। পানীখিনি থৈ দিছোঁ পিছত আমাৰ দৰকাৰ হ'ব গ্ৰেভিৰ কাৰণে। এতিয়া কেৰাহী এখনত তেল দিম। তেল গৰম হ'লে তাত শুকান জলকীয়া দিম, তেজপাত দিম, পিঁয়াজখিনি দিম, অকণমান লৰাই দিম। এতিয়া তাত নহৰুখিনি দিম, আদা আৰু জলকীয়াৰ পেষ্টখিনি দিছোঁ। ৰঙচুৱা হোৱালৈকে ভাজি আছোঁ। এয়া চাওক, মোৰ ৰঙচুৱা হৈছে প্ৰায়। এতিয়া ইয়াত বিলাহীখিনি দিম, অকণমান মিক্স কৰি দিম, নিমখ দিম, হালধি দিম, অকণমান লৰাই ঢাকনি লগাই 2-3 মিনিটমান থৈ দিম। এয়া চাওক, ঢাকনি গুচাই চাইছোঁ মোৰ বিলাহী গলি গৈছে। অকণমান লৰাই দিছোঁ। এতিয়া জিৰা গুড়ি দিম, ধনিয়া গুড়ি দিম, ৰেড চিলি পাউডাৰ দিম। গোটেইখিনি মিক্স কৰি 1-2 মিনিটমান ভাজিম। এতিয়া তাত কাবুলি বুটখিনি দিম। মছলাৰ লগত কাবুলি বুটখিনি মিক্স হোৱাকৈ 1-2 মিনিটমান লৰাই থাকিম। বুট বইল কৰা পানীখিনিৰ মই 2 কাপ ইয়াত দি দিম। গোটেইখিনি লৰাই লো ফ্লেমত ঢাকনি লগাই 5 মিনিট থৈ দিম। পাঁচ মিনিট পিছত ঢাকনি গুচাই চাম গ্ৰেভিখন ডাঠ হৈছে নে নাই। অকণমান আৰু ডাঠ হ'ব লাগিব, গতিকে মই আৰু 2-3 মিনিটমান ঢাকনি লগাই থৈ দিম।
এয়া চাওক মোৰ গ্ৰেভিখন ডাঠ হৈ আহিছে এতিয়া ইয়াত মই গৰম মছলা দিম গোটেখিনি মিক্স কৰি এক মিনিটমান এনেকৈ ৰাখি নমাই থম এয়া চাওক মোৰ কাবুলি বুটৰ ঘুগুনিখন তৈয়াৰ হৈ গৈছে আপোনালোকে এখন ভাত ৰুটি বা পৰঠাৰ লগতো খাব পাৰে যদি মোৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে এটা লাইক শ্বেয়াৰ আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব